যদি আপনার জমি ল্যাড রেজিস্ট্রেশন নম্বর আপনার জাঁয়া চাহাতে তাহলে কমিটি আপন মানে তাহা অনলাইন মাধ্যমে চেক করে পে চালু দেখা তো সেইপা আপনার মোবাইল ফোন হোক কিংবা কম্প্যুটর হোক যেকোন গোটে ব্রাউজর যাই সর্চ করতজিআর ওড়া আইজিআর ওড়িশা লিখি সর্চ কলাপরে আপনার সামনে এই যে প্রথম লিঙ্কটি শো করু আপনার তার উপরে ক্লিক করানু যেমিতি আপোনাৰ সেই ক্লিক কৰিবি আপোনাৰ আচিব ইনস্পেক্টৰ জেনেৰেল অফ ৰেজ্ৰেছন ৰেভিন্যু এণ্ড ডিজাষ্টাৰ মানেজমেণ্ট ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফাৰ অফিচিয়েল ৱেবছাইটু যোন ৱেব্বাইট্ট হ'ব আইজিয়াৰ ওচা ডট জিঅবি ডট্ ইন এই ৱেবচাইটৰ লিংকটোক আপোনালোক ভিডিঅ' ডিছক্ৰিপ্ছন কৰি দিছোঁ আপোনাৰ সেইটো বিচাৰে ডাইৰেক্ট এই ৱেবছাইটটো আচিপে এই ৱেবছাইটু আচলতে যদি আপোনাৰ এই ৱেবছাইট্ৰে নিউ আগৰু আপোন এই ৱেবছাইট্ৰে কোনো ৰেজ্ৰেছ কৰি নাথাকে ত'লে এঠাৰে আপোনাক প্ৰথমে ৰেজ্ৰেছ কৰিব পাৰিব ৰেজিষ্ট্ৰেচন কৰিব দিয়া যায় নিউ য়ুজৰ ৰেজৰ নাও আপোনাৰ তাৰিপেৰে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰোঁ নেক্সট পেজ্ৰে আপোনাক সামনেৰে নিউ ুজৰ ৰেজ্ৰেচন ফৰ্ম প্ৰথমে আপোনাৰ ইউজৰ নেম জেগাৰে আপোনাৰ নাম টি টাইপ কৰোঁ তাৰপৰা ডেট অফ বাৰ্থ আপোনাৰ ডেট অফ বাৰ টি আপোনাৰ দিয়ন্তু দে আপোনাৰ ইমেইল আইডি আপোনাৰ দিয়ন্তু তাৰপৰা আপোনাৰ যি মোবাইল নম্বৰ টিটি আপোনাৰ এইবাৰ মোবাইল নম্বৰটি সাৰ দে আপোনাৰ জেণ্ডৰ টি কণ মেল কি ফিমেল কি ট্ৰাঞ্চজেণ্ডৰ সেইটোৱে চুজ কৰ দাবাই পাৰিব আপোনাৰ গোটেই লগিন আই ডি এঠাই আপোনালোকৰ যি লগন আই ডি টি ৰখা চাহি আপোনাৰ দিয়ক যি লগিন আই ডি টি আপোনাৰ দেউতা সেইটোৱে আপোনাৰ লগ ইন পাই ইউজ কৰবে

দেন সেই সেম পাসওয়ার্ডটি আপনার পুইথরে রিটাইপ পাসওয়ার্ড জায়গায় দিও পাসওয়ার্ড দাঁড়া পরে এবার আপনার সিক্যুরিটি কোশ্চেন দেওয়া পড়বে এটি আপনার সিক্যুরিটি কোশ্চেন্টে আপনার এইসব কোশ্চেনপারে যেমন কি আপনার বার্থডে কেবে ফার্স্ট স্কুল কোণ ফেভরেট টিচর পেট নেম বার্থ প্লেস লকি নেম বেস্ট ফ্রেড ফেভরেট কলার মদর নেম তো এসব ভিতর আপনার ইচ্ছা অনুসারে আপনার গোটিয়ে কোশ্চেনপারে তার এনসরটি কোণ আপনার এখানে টাইপ করতো তো যদি আপনার প্যাড নেবে তাহলে আপনার পেট নেমটি কোণ সেইটা আপনার এখানে দেবে তই এই চিকুৰিটি কোৱশ্চন আৰু এন্সৰ আপোনাৰ যাওঁতে সেই আপোনাক মনে ৰখিব পাৰিব কাংকি ন যেতিবা আপোনালোকৰ পাৰ্ৱৰ্ড ভৰি কি অলপ প্ৰব্লেম হ'ব আপোনাৰ এই সিকুৰি কোৱশ্চন আৰু এন্সৰ দ্বাৰা আপোনাৰ সেইবোৰ ৰকভৰি কৰি পাৰিব তাৰপৰা এই আপোনাক গোটেই কেপচ চু কৰো কেপচ টি সাৰিলাতে আপোনাৰ চব্মিট উপে ক্লিক কৰোঁ যেমিতি আপোনাৰ চব্মিট উপে ক্লিক কৰিব আপোনালোকৰ য়ুজৰ আই ডি সকচেছফুলি ক্ৰিয়েট হৈ যাব তেুজৰ আই ডি আপোনাৰ লেখি নি কি কপি কৰি নিকি নগ ইন পাই আপোনাৰ য়ুজৰ আই ডি আৱশ্যক তাৰপৰা আপোনাৰ অকে উপে ক্লিক কৰোঁ এই আপোনাৰ বে কে আপোনাৰ এই হোম পেজু আচন্তু এঠাইৰে আপোনাক এব একষ্টং য়ুজৰ লগ ইন উপ ক্লিক কৰিব পাৰিব আপোনাৰ চিম্পলি তাৰিখে ক্লিক কৰোঁ তাৰপৰা আপোনাৰ সামনাই লগ ইন পেজ টপন হৈ যাব এঠাৰে আপোনাৰ প্ৰথমে লগ ইন আই ডি জেগাৰে আপোনালোকৰ সেই লগি ইন আই ডি দিয়ক আপোনাৰ ৰেজ্ৰেচন টাইমে ক্ৰিয়েট কৰিলে তাৰপৰা সেই আপোনালোকৰ সেই পাছৱৰ্ড টি দিয়া যোন আপোনাৰ ক্ৰিট কৰিলে দেন তাৰপৰা এই কেপচ টিছ কৰোঁ সেইটো আপোনাৰ এণ্টৰ ক'ড জেগাৰে টাইপ কৰোঁ এই চবু দি সাৰিলা পৰে এব আপোনাৰ লগ ইন উপে ক্লিক কৰোঁ যেমিতি আপোনাৰ লগ ইন উপে ক্লিক কৰোঁ আপোনাৰ লগ ইন হেৰাপৰা আপোনাৰ ডাছবোৰ কিছু এমি শু কৰিব আপোনালোকৰ এইচব অপচন ভিতৰত এইখিনি যি দিয়া যায় চাৰ্টিফাইড কপি সেই জেগাৰে আপোনাৰ এপ্লাই নিউজ চি চি উপ ক্লিক কৰোঁ যেমিতি আপোনাৰ সিৰে ক্লিক কৰিব আপোনালোক সামনাই এমি গোটেই পেজ অপন হৈ যাব এঠাৰে দেখন্তু আপোনাক নিউ চি চি আবেদন কৰিব পাৰিব নাই কিন্তু কিছু চিম্পুল ষ্টেপ ফ'ল' কৰি আপোনাৰ ৰেজ্ৰেচন নম্বৰটি আপোনাৰ পাৰিবি এঠাই আপোনাৰ দেখন্তু ৰেজিষ্ট্ৰেচন ডিটেল চেকচন এঠাই প্ৰথমে আপোনাক ফাইন ৰেজিষ্ট্ৰেচন নম্বৰ পাৰ্টি ৱাইজ চিলেক্ট কৰিব পাৰিব ଦେନ୍ ତା'ପରେ ଆପଣଙ୍କ ସ୍ଥାନରେ ଏହିସବୁ ଅପସନ୍ ଉପନ ହେଇଯିବ ଏଠି ଆପଣଙ୍କୁ ପ୍ରଥମେ ଆପଣଙ୍କ ରେଜିଷ୍ଟ୍ରେସନ୍ ଅଫିସ୍ କେଉଁଠି ଦେବା ପାଇଁ ପଡ଼ିବ ତ ଏଠାରେ ଆପଣଙ୍କର ଅଲ୍ ଓଡ଼ିଶାର ରେଜିଷ୍ଟ୍ରେସନ୍ ଅଫିସ୍ ଦିଆଯାଇଛି ତ ତା ଭିତରୁ ଆପଣଙ୍କର ଜମିଟି ଯେଉଁଠି ରେଜିଷ୍ଟ୍ରେସନ୍ ହେଇଛି ସେହି ରେଜିଷ୍ଟ୍ରେସନ ଅଫିସ୍ଟିକୁ ଆପଣ ଏଠାରେ ଚୁଜ୍ କରିବେ

তো যেহেতু এখানে কেবল ফার্স্ট নেমটি সর্চ করছি সেইপা এখানে বহুগুড়া নাম শো তো এ ভিতর তাঁর না কেউটি আপনার খোঁজিপারে যদি আপনার পার্টিকুলার নেমটি আপনার জাগছেন তাহলে তাঁর না সহ সন্ম বা টাইটেল দিও উইদাউট স্পেলিং স্পেং মিষ্টেকরে নাটি সারা পরে এবার আপনার সচ উপরে ক্লিক করানু যেমিতি আপোনাৰ চৰ্চ উপ ক্লিক কৰিব নম্বৰ সৈতে ৰেজিষ্ট্ৰেশ্যন ডেট ছেলৰ নেম বায়ৰ নেমি টাইপটি আপোনাক এই কৰি আপোনাৰ গোটেই জিনি লক্ষ্য কৰোঁ আপোনাৰ যি জমি ৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটি আপোনাৰ জানিব সেই জমিটি আপোনাৰ যাং পাখৰ কিন্তু ছেলৰ নেম কি ফাৰ্ষ্ট পাৰ্টি নেমাৰে আপোনাৰ ঠিক ঠিক চেক কৰি আপোনাৰ ৰেজিষ্ট্ৰেশন টি ৰেজ্ৰেছন ডেট অনুসাৰে আপোনালোকৰ সেই জমিট কেলাৰ সেই জমিৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনাৰ এই জানিপাৰিছে তেসবোৰ ডিটেইলছ আপোনাৰ জমি পঠাৰ বি আপোনাৰ চাইলে চেক কৰি পাৰি এমি প্ৰচেছ আপোনাৰ অনলাইন মাধ্যমেৰে আপোনালোক জমি ৰেজ্ৰেছন নম্বৰ টি আপোনাৰ বাহাৰ কৰি পাৰিব যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়া আপোনাৰ ভিডিঅ'টো লাইক কৰি দিয়া আপোনালোক ভিতৰত কৰি জানো আৰু যদি আপোনাৰ মই চেনেল নোৱা চেনেলটো সবসক্ৰাইব কৰি বেলেইকন দবাই অল নোটিকেশ্যন কৰি দিয়ক তাকে যেতিয়া ভিডিঅ' অপলোড কৰি থেংক ইউ ফৰ ৱাচিং